আৰু আন এটা ব্রেকিং নিউজ শিক্ষা বিভাগৰ দিশপুৰ সংমণ্ডলত সিআইডি অভিযান চলাইছে কাৰ্যালয়টো সিআইডিৰ অভিযান আৰম্ভ হৈছে বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিল প্ৰসংগ সিআইডি অভিযানৰ সম্ভাৱনা সিআইডি অভিযানৰ সম্ভাৱনা এই সম্ভাৱনা পুনৰ কৈছো যে শিক্ষা বিভাগৰ দিশপুৰ সংমণ্ডলত সিআইডিয়ে অভিযান আৰম্ভ কৰিছে সিআইডি কাৰ্যালয়টোত অভিযান সিআইডি দলৰ আমি পুনৰ এবাৰ কৈছো যে যেটো শিক্ষা বিভাগৰ দিশপুৰ সংমণ্ডলত ইতিমধ্যে অভিযান আৰম্ভ কৰিছে বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিলৰ প্ৰসংগত সিআইডিয়ে অভিযান আৰম্ভ কৰিছে এয়া এক সম্ভাৱনা বুলি কোৱা হৈছে আৰু ইফালে বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিলক লৈ আছুৱে সংবাদ মেলৰ আয়োজন কৰিছে শহীদ ন্যাসত আছুৰ সংবাদ মেল সংবাদ মেলত উপস্থিত আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য সংবাদ মেলৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ আমি চেষ্টা কৰিম পুনৰ এবাৰ কৈছো যে এইচ এছ এল চি বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিলক লৈ আছুৱে সংবাদ মেলৰ আয়োজন কৰিছে ইতিমধ্যে ৰাজ্যজুৰি যিহেতু প্ৰতিবাদী কাৰ্যসূচী নিশ্চিত কৰিব পৰাকৈ কোনো ধৰণৰ আন্তৰিক প্ৰচেষ্টা আমি লোৱা নেদেখিলো ছাত্ৰ সন্থাই পৰীক্ষাৰ আৰম্ভণিৰ পৰাই কৈ আছে যে পৰীক্ষাটো খুব নিখুঁতভাৱে অনুষ্ঠিত কৰাৰ ব্যৱস্থা ল'ব লাগে আগতীয়াকৈ কৈ আছে আৰু অৱশেষত এনেকুৱা ঘটনা হ'ল যে আজি মেট্ৰিক পৰীক্ষাৰ সাধাৰণ বিজ্ঞান পৰীক্ষাৰ আগদিনাখন আগনিশা 12 বজাত কৈ দিছে পৰীক্ষা বাতিল কৰা হ'ল কাৰণ প্ৰশ্ন কাকত ফাদিল হ'ল এইটো ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি চূড়ান্ত অন্যায় ঘোৰ অন্যায় আৰু এই বিষয়টোত অসমৰ সন্মানীয় শিক্ষামন্ত্ৰীগৰাকী ব্যৰ্থ হৈছে শিক্ষামন্ত্ৰীগৰাকীয়ে গোটেই দায়িত্বটো মূল পাতি লোৱা উচিত আৰু সেবাৰ যিগৰাকী অধ্যক্ষ এগৰাকী অকৰ্মণ্য এগৰাকী অপদাৰ্থ এগৰাকী ব্যৰ্থ মানে অধ্যক্ষ আৰু গোটেই সেৱা চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে পৰীক্ষা নিয়ন্ত্ৰণৰ মূল দায়িত্বত থাকে গতিকে তেখেতক শীঘ্ৰেই গ্ৰেপ্তাৰ কৰিব লাগে কাৰণ নথি পত্ৰ আকৌ নহ'লে হেৰাই যাব পাৰে গতিকে এই বিষয়ত কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা ল'ব লাগিব আৰু যিয়ে দোষী হওক সেই দোষীৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগিব চৰকাৰেতো আজিকালি যিকোনো ঘটনা চি বি আইৰ কথা কৈ দিয়ে গতিকে এই ঘটনাটোৰ ওপৰত চি বি আই তদন্ত কৰক কাৰণ লাখ লাখ ল'ৰা ছোৱালীৰ ভৱিষ্যত ইয়াত জড়িত হৈ আছে আৰু এই লাখ লাখ ল'ৰা ছোৱালীৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জড়িত বিষয়টোৰ ওপৰত চি আই ডি তদন্ত কৰিবলৈ চৰকাৰে আগবাঢ়িব লাগে কাৰণ পুলিয়ে পোখাই এই পৰীক্ষাৰ ব্যৱস্থাটো বেমেজালি কৰাসকলৰ ওপৰত চিৰদিনৰ কাৰণে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে আৰু এটা মূল বিষয় হ'ল যে ইয়াত এটা সাংঘাতিক ধৰণৰ চক্ৰান্ত আছে চক্ৰান্তটো এনেকুৱা যে আমি সেৱা বা আমি হায়াৰ ছেকেণ্ডেৰী কাউন্সিলক আমি অসমৰ ৰাইজে জাতীয় অনুষ্ঠান হিচাপে গণ্য কৰি আহিছোঁ কাৰণ এই দুটা অনুষ্ঠানৰ অন্তৰ্গত অসমীয়া মাধ্যম বা বড়ো মাধ্যম বা কিছু ইংৰাজী মাধ্যমৰ অধীনৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ অধীনত পঢ়ে অৰ্থাৎ সমগ্ৰ অসমৰ গাঁৱে ভূঞে চহৰে নগৰে থকা আমাৰ চৰকাৰী খণ্ডৰ শিক্ষা অনুষ্ঠান মাতৃভাষা মাধ্যমৰ শিক্ষা অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰী ইয়াত শিক্ষা গ্ৰহণ কৰে পৰীক্ষা দিয়ে আৰু ইয়াৰ পৰীক্ষা পতাৰ এটাই পৰীক্ষা পাতে বছৰত ছাত্ৰ ছাত্ৰীৰ মাচুলেৰে পাতে পৰীক্ষা আৰু সেই পৰীক্ষাটোকে ভালকৈ পাতিব পৰা নাই এই কথাটো ইমান সহজ নহয় ইয়াৰ আৰু এটা চক্ৰান্ত আছে আৰু চক্ৰান্তটো হ'ল যে ৰাজ্যিক বোৰ্ডৰ বিশ্বাসযোগ্যতাটো নিষেধ কৰিব লাগে যাতে কেন্দ্ৰীয় বোৰ্ডৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক ধাৱমান কৰিব পাৰে আমি কেন্দ্ৰীয় বোৰ্ডৰ বিৰোধিতা কৰা নাই কিন্তু আমাৰ অসমৰ গাঁৱে ভূঞে চহৰে নগৰে থকা ছাত্ৰ ছাত্ৰীসকল আমাৰ ক'ত পঢ়ে আমাৰ ৰাজ্যিক বোৰ্ডত পঢ়ে গতিকে এনে এটা চক্ৰান্ত কৰা হৈছে পৰিকল্পিতভাৱে যাতে ৰাজ্যিক বোৰ্ডৰ বিশ্বাসযোগ্যতা একে নিষেধ কৰি দিব পৰা যায় যিটো কথা আমি কেতিয়াও মানি নলওঁ উপায় কি উপায় এটাই আছে যে যিবোৰ ঘটনা হৈ গ'ল দোষীক দৃষ্টান্তমূলক কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব স্পষ্ট কথা এটা কোনো ধৰণৰ ইয়াত হোলোক ঢোলোক কথা আমি মানি নলওঁ দ্বিতীয় কথাটো হ'ল আজি ছাত্ৰ ছাত্ৰীসকল পৰীক্ষা গৃহৰ পৰা আহি কান্দি কান্দি ঘৰলৈ গৈছে এইটো কেতিয়াও মানিবলৈ পৰা কথা নহয় দোষী যোনে নহওক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগিব প্ৰত্যেকজন দোষীক ভৱিষ্যতৰ কাৰণে কৰিবলগীয়া কামটো কি ইতিমধ্যে ছাত্ৰ সন্থাই সেৱা কাউন্সিলত বহুতবাৰ আন্দোলন কৰিছোঁ আমি কেইবাখনো শিক্ষা আয়োগ গঠন হৈছে আয়োগৰ এটা অন্যতম অনুমোদন আছিল যে সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ পৰিচালনা ব্যৱস্থাটো পৰিৱৰ্তন কৰি দিব লাগে আৰু বৰ্তমানৰ ব্যৱস্থাটো সলনি কৰি অসমৰ বিশিষ্ট শিক্ষাবিদৰ হাতত সেৱা আৰু সাংসদ অৰ্থাৎ ৰাজ্যিক বোৰ্ডৰ পৰিচালনাৰ দায়িত্বটো দিব লাগে গতিকে আজি আমি ক'ব খোজোঁ যিসকল দোষী দৃষ্টান্তমূলক কঠোৰ শাস্তি দিয়ক আৰু ভৱিষ্যতৰ কাৰণে সেৱা ৰাজ্যিক বোৰ্ড পুনৰ গঠন কৰক বিশিষ্ট শিক্ষাবিদেৰে পৰিচালনা কমিটি গঠন কৰক স্বতন্ত্ৰ ক্ষমতা দিয়ক যাতে শৈক্ষিক সিদ্ধান্ত এই ৰাজ্যিক বোৰ্ডে স্বতন্ত্ৰভাৱে ল'ব পাৰে আৰু দিশপুৰৰ হাতৰ পৰা ৰাজ্যিক বোৰ্ডক মুক্ত কৰি দিয়ক দিশপুৰৰ হাতৰ পৰা ৰাজ্যিক বোৰ্ড মুক্ত কৰিলে ৰাজ্যিক বোৰ্ডত অসমৰ বিশিষ্ট শিক্ষাবিদসকলে খুব ভালকৈ ৰাজ্যিক বোৰ্ড পৰিচালনা কৰিব পাৰিব এই ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আজি দাবী কৰিছোঁ ৰাজ্যিক
না মূল কথাটো চক বাৰেপতি যে ঘটনাটো কি হৈ আছে বাৰেপতি এবাৰ চক আমি প্ৰত্যেকবাৰে ছাত্ৰখণ্ডাই ৰাজ্যিক বৰ্ডত গৈ পেলাই আমাক অনুৰোধ কৰা হয় যে এবাৰ পৰীক্ষাটো ভালকৈ পাতিব কাৰণ বছৰ এটাই এটা পৰীক্ষা পাতে এটাই পৰীক্ষা পাতে মাচুল ছাত্ৰ ছাত্ৰীৰ মাচুল নিখুঁতভাৱে পৰীক্ষাটো পাতিব লাগে পবিত্ৰভাৱে পাতিব লাগে এইটো ছাত্ৰখণ্ডাই সদায় আবেদন কৰি আহিছে এইবাৰো পৰীক্ষাৰ আৰম্ভণিৰ পৰা বেমেজালিৰ কথা ইতিমধ্যে ৰাজহুৱা অভিযোগ উঠিছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত কেমেষ্ট্ৰি পেপাৰ যেতিয়া আগদিনা ওলাল বুলি তথ্য সহায়কাৰী কাউঞ্চিলক দিয়া হ'ল কোনো একশ্যন নাই কোনো ব্যৱস্থা নাই গোটেই বিষয়টো চৰকাৰ আৰু ৰাজ্যিক বৰ্ডসমূহে আন্তৰিকতাৰে লোৱা নাই ছাত্ৰ ছাত্ৰীৰ মুখ চাই সিদ্ধান্ত লোৱা নাই গতিকে আজি একে চূড়ান্ত পৰ্যায় পালেগৈ সাধাৰণ বিজ্ঞানৰ পৰীক্ষা আগদিনা ৰাতি গৈছে যে প্ৰশ্নপত্ৰ ফাটিল হোৱাৰ কাৰণে বাতিল হৈ গ'ল ল'ৰা ছোৱালী বহুতে গমেই নাপালে আহি পেলাই পৰীক্ষা গৃহ পালেহি কান্দি কান্দি ঘৰলৈ ঘূৰি গৈছে এইটো এইটো কথাটো কেতিয়াও মানি ল'ব পৰা কথা নহয় এইটো কেতিয়াও সহ্য কৰিব পৰা কথা নহয় আৰু সেইকাৰণে ইয়াত দোষীক শাস্তি দিবই লাগিব দোষীক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগিব মই সেইকাৰণে কৈছোঁ যে অসমৰ সন্মানীয় শিক্ষামন্ত্ৰীগৰাকী ব্যৰ্থ হৈছে দায়িত্ব তেখেতে মূৰ পাতি ল'ব লাগে আৰু সেৱাৰ যিগৰাকী অধ্যক্ষ একেবাৰে অপদাৰ্থ অকৰ্মণ্য একেবাৰে ব্যৰ্থ আৰু গোটেই সেৱাটো সেৱা একে ব্যৰ্থ হৈ গৈছে আৰু সেইকাৰণে কৈছোঁ যে পৰীক্ষা নিয়ন্ত্ৰকগৰাকীক গ্ৰেপ্তাৰ কৰি ল'ব লাগে কাৰণ তথ্য পাতি আকৌ লুকাই দিব পাৰে এইটোতো ধেমালি নহয় ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ হেতালি খেলিব কথাটোতো মানি নল'ম সহ্য নকৰিম আমি আৰু সেইকাৰণে এই গোটেই কথাটোত এতিয়া দুটা দুটা পাঠ এটা হ'ল হৈ থকা ঘটনা হৈ যোৱা ঘটনাৰ ওপৰত এটা ব্যৱস্থা ল'ব লাগিব দোষীক দৃষ্টান্তমূলক শাস্তি দিব লাগিব কোনো যাতে সাৰি নাযায় কোনো যাতে ৰেহাই নাপায় এই কথাটো নিশ্চিত হ'ব লাগিব দ্বিতীয় কথাটো হ'ল যে ৰাজ্যিক বৰ্ডৰ বিশ্বাসযোগ্যতা নিষেধ কৰিবলৈ কাৰণে এটা চক্ৰান্ত চলিছে এই ঘটনাবোৰ কিয় হয় এটা পৰীক্ষাটো কিয় পাতিব নোৱাৰে এটা পৰীক্ষাটো নিখুঁতভাৱে পাতিব পাৰে বছৰত এটাই পৰীক্ষা আৰু ল'ৰা ছোৱালী ফিজেৰে চলে এই ৰাজ্যিক বৰ্ড গতিকে ইয়াৰ আগতো আমি আন্দোলন কৰিছিলোঁ আপোনালোকৰ মনত আছে আমাৰ ৰাজ্যিক বৰ্ডত আন্দোলন কৰোঁতে চৰকাৰে আয়োগ গঠন কৰিছিল কেইবাখনো আয়োগৰ প্ৰতিবেদন আছে চৰকাৰৰ ঘৰত আৰু প্ৰতিবেদনৰ এটা অনুমোদন আছে যে বিশিষ্ট শিক্ষাবিদেৰে ৰাজ্যিক বৰ্ডৰ পৰিচালনা ব্যৱস্থা আগব লাগে সেইকাৰণে আজি আমি ক'ব খুজিছোঁ ৰাজ্যিক বৰ্ডৰ পৰিচালনা ব্যৱস্থা সলনি কৰি দিব লাগে এই ব্যৱস্থাত নহ'ব অসমৰ বিশিষ্ট শিক্ষাবিদেৰে ৰাজ্যিক বৰ্ডৰ পৰিচালনা সমিতি গঠন কৰিব লাগে স্বতন্ত্ৰভাৱে শৈক্ষিক সিদ্ধান্ত ল'বলৈ দিব লাগে দিছপুৰ হাতোৰাৰ পৰা ৰাজ্যিক বৰ্ডক মুক্ত কৰি দিব লাগে দেখা গৈছে যে যিগৰাকী অধ্যক্ষ সেই অধ্যক্ষগৰাকীৰ কাৰ্যকালতে বাৰম্বাৰ খেলি মেলি হৈ আছে তথাপিতো তেওঁক আঁতৰোৱা নাই আচৰিত কথা মানে কবলীয়া একোৱেই নাই মানে একেবাৰে ব্যৰ্থ অপদাৰ্থ অকৰ্মণ্য যদি অধ্যক্ষ আছে এইগৰাকী মানে এটা বছৰ এটা পৰীক্ষা পাতে আৰু এটা পৰীক্ষা যদি ভালকে পাতিব নোৱাৰে এইটোতো কেতিয়াও মানি ল'ব কথাই নহয় ইতিমধ্যে একচুৱেলি চৰকাৰে ব্যৱস্থা ল'বই লাগিছিল চৰকাৰে ইতিমধ্যে ব্যৱস্থা ল'ব লাগিছিল তেখেতক সেই চকীখনত বহি থাকিব দিবই নাপায় ব্যৱস্থা লোৱা নাই ল'ব লাগে আৰু সেইকাৰণে কৈছোঁ যে আপোনালোকে যে চৰকাৰে যে যিকোনো কথা চি বি আই কৰি থাকে অসমত ইমান লাখ লাখ ল'ৰা ছোৱালীৰ সুৰক্ষিত ভৱিষ্যতৰ লগত জড়িত বিষয়টোৰ কাৰণে চি বি আই কৰি দি দিয়ক যোন হওক দোষী পুলিয়ে পোখাই উৎখাত কৰি দিয়ক আৰু শিক্ষা হওক যে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলাসকলৰ ওপৰত এনেধৰণৰ ব্যৱস্থা হয় এনেধৰণৰ শাস্তি হয় এই ব্যৱস্থাটো প্ৰমাণ কৰিব লাগিব সেইটো হ'ল এটা আৰু আনটো হ'ল সেৱা ৰাজ্যিক বৰ্ডৰ পুনৰ গঠন কৰিব লাগে অঁতৰাই দিব লাগে আৰু বিশিষ্ট অসমৰ বহুত শিক্ষাবিদ আছে বহুত বহুত অভিজ্ঞ পুত্ৰ শিক্ষাবিদ আছে পুৰস্কাৰপ্ৰাপ্ত শিক্ষাবিদ আছে নেতৃত্ব ৰাজ্যখনৰ নেতৃত্ব দিব পৰা ভাল শিক্ষাবিদ আছে সেই শিক্ষাবিদসকলৰ পৰা ৰাজ্যিক বৰ্ড পৰিচালনাৰ দায়িত্ব দি দিব লাগে স্বতন্ত্ৰ ক্ষমতা দি দিব লাগে শৈক্ষিক সিদ্ধান্ত স্বতন্ত্ৰভাৱে ল'ব কাৰণ সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী বৰ্ড মানেতো বামুণীমত থকা পকা বিল্ডিং নহয়তো ইয়াৰ অন্তৰ্গত থকা অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু যিসমূহ ইংৰাজী মাধ্যমৰ বিদ্যালয় এই ৰাজ্যিক বৰ্ডত আছে তেওঁলোকৰ প্ৰতিটো শ্ৰেণীকোঠাৰ লগত বৈদ্যুতিক সম্পৰ্ক থকা এটা অনুষ্ঠানটো এইটো জাতীয় অনুষ্ঠানটো জাতীয় অনুষ্ঠানটো নিষেধ কৰিবলৈ বিচৰা হৈছে এটা অনিহা আনি দিব খুজিছে অভিভাৱক অভিভাৱিকাসকলৰ পৰা ৰাজ্যিক বৰ্ডত এনেকুৱাই হয় ৰাজ্যিক বৰ্ডত ভালকৈ নচলে এইটো কৰি দিয়া হৈছে এটা এটা সাংঘাতিক চক্ৰান্ত চলিছে আৰু সেইকাৰণে কৈছোঁ ৰাজ্যিক বৰ্ড পুনৰ গঠন কৰিব লাগে বিশিষ্ট শিক্ষাবিদেৰে গঠন কৰিব লাগে স্বতন্ত্ৰ ক্ষমতা দিব লাগে আৰু দিছপুৰৰ হাতৰ পৰা মুক্ত কৰি দিব লাগে কিন্তু যেতিয়া কিছুমান বিভাগ আছে বিভাগৰ সফলতাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কয় শিক্ষা বিভাগৰ সফলতাৰ কথা কয় কিন্তু বিফলতা এই সময়ত সব কথা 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 একদম স্পষ্ট এইটো মানে মানি লোৱা কথা নাই আজি যেতিয়া মেট্ৰিক পৰীক্ষাত সাধাৰণ বিজ্ঞানৰ পৰীক্ষা দিবলৈ আহিছে ল'ৰা ছোৱালীয়ে বহু ল'ৰা ছোৱালীয়ে পৰীক্ষাৰ গৃহত গম পাই কান্দি কান্দি ঘূৰি গৈছে এইখন প্ৰতিশ্ৰুতি কিয় মানিম আমি কিয় সহ্য কৰিম গতিকে কিছুমান কথা একদম নিৰ্দিষ্ট পদক্ষেপ ল'ব লাগিব আৰু নিৰ্দিষ্ট পদক্ষেপ কি কঠোৰ দৃষ্টান্তমূলক শাস্তি লাগিব ৰাজ্যিক বৰ্ডৰ বিশ্বাসযোগ্যতা ৰক্ষা হ'বই লাগিব কাৰণ এইটো জাতীয় অনুষ্ঠান আৰু ৰাজ্যিক বৰ্ডৰ অন্তৰ্গত আমাৰ অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু কিছু ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰে আমাৰ গাঁৱে ভূঞে চহৰে নগৰে থকা ছাত্ৰ ছাত্ৰীয়ে ৰাজ্যিক বৰ্ডৰ অন্তৰ্গত চৰকাৰী খণ্ডৰ মাতৃভাষা মাধ্যমত পঢ়া ল'ৰা ছোৱালী যাতে আশ্বস্ত হ'ব পাৰে
তেনেধৰণৰ আই টি বোৰ্ডটো আগুৱাই নিব লাগিব শক্তিশালীভাৱে। তাৰ কাৰণে পদক্ষেপ লওক। এইটো আমি চৰকাৰৰ প্ৰতি দাবী আৰু প্ৰত্যাহ্বান লওক। প্ৰত্যাহ্বান অসমৰ জাতীয় জীৱনৰ কাৰণে প্ৰয়োজন এইটো, আৰু সেইকাৰণে বিশিষ্ট শিক্ষাবিদৰে পৰিচালনা কমিটি গঠন কৰক। আজি পৰিচালনা ব্যৱস্থা নাকচ কৰি দিয়ক। বিশিষ্ট শিক্ষাবিদৰে পৰিচালনা কমিটি গঠন কৰক। স্বতন্ত্ৰভাৱে শৈক্ষিক সিদ্ধান্ত ল'বলৈ দিয়ক আৰু দিছপুৰা হাতুৰাৰ পৰা ৰাজ্যিক বোৰ্ড মুক্ত কৰি দিয়ক। স্বতন্ত্ৰ ৰাজ্যিক বোৰ্ড চলিব। সেবা গঠন করার এক দাবি জানাইছে, এক দাবি আনিছে যে সরকার আর সেবায় আন্তরিকতাৰে এইচ এস এল সি বা মেট্রিক পরীক্ষা পতা নাই। এই ক্ষেত্রত শিক্ষামন্ত্রীগী ব্যর্থ হয়েছে, গতি মূর পাতি লোক ব্যর্থতা মানি লোক। সেবার অধ্যক্ষগী একে আশারে অকমন্য বলে উল্লেখ করা হয়েছে আর কৈছে যে পুনের গঠন করবো সেবাক জিয়াই রাখবর সরকার আর সেবায় যেহেতু সমগ্র বিষয়টি যে ধরনের গুরুত্ব সহকারে লোক লাগছিল তে ধরনের গুরুত্ব সহকারে নাই লওয়া, গতি সেবার অধ্যক্ষক অপদার্থ অকমন্য আখ্যা দিছে আর কৈছে যে দিসপুরের হাতুরারপা সেবাক অতি সালে মুক্ত করক, বিশিষ্ট শিক্ষাবিদরে পুনের গঠন করক। সরকার আর সেবায় সিমান একটা গুরুত্ব সহকারে লওয়া নাই সমগ্র বিষয়টি, এই কথা উল্লেখ করেছে সংবাদ মেল যোগে। ইতিমধ্যে আমি পুনপটিয়া সম্প্রচার আগ্রহালোয়। আর এখানে লোক চমু বাণিজ্যিক বিরতি। কেবল স্ট্রং নহয় মাইথন স্টিল নির্মাণের মানদণ্ড।